জুবিন গাৰ্গৰ আত্মাৰ সদ্গতিৰ কাৰণে এটা আশীৰ্বাদৰ হাত চাপৰি আপোনালোকৰ পৰা বিচাৰিছোঁ। মোৰ জীৱনত 60 বছৰ হ'ল জীৱনত প্ৰথমবাৰ কাৰণে আহিছোঁ। মই আচৰিত পাওঁ যে এই স্কুলখন মোৰ লগত বজোৱা ভৱেন নেওগ শিক্ষকতা কৰি পেলাই তেওঁ হেৰাই গ'ল। তেওঁৰ আত্মাৰ শান্তিৰ কাৰণে এটা হাত চাপৰি আপোনালোকৰ পৰা বিচাৰিছোঁ। মোৰ বহুত কাহিনী আছে, মোৰ উত্তৰণৰ বহু কাহিনী এই আলিয়ে সামৰি খাইছে। মোৰ উত্তৰণৰ, মোৰ সাংগীতিক জীৱনৰ উত্তৰণৰ বহু কথা জেৰেঙা পথাৰে জানে, প্ৰজন্মই লাহে লাহে জানিছে। শব্দম ব্ৰহ্মম, শব্দ ব্ৰহ্ম। সাহিত্য হ'ল জাতিৰ অলংকাৰ, সাহিত্য হ'ল জাতিৰ অলংকাৰ। জাতিৰ পৰিচয় হ'ল সাহিত্য আৰু সংস্কৃতি। তাৰ কাৰণে এটা হাত চাপৰি বিচাৰে। আমি স্বাভিমানী অসমীয়া, সেইকাৰণে স্বাভিমান আমাৰ সদায় আছে। সৃষ্টিত স্বাভিমান আছে, স্বাভিমান আছে। মই এইবাৰ ভাবিছিলোঁ নগৰীয়া চহৰীয়া মোৰ বাপতি সাহোন জাতিৰ সম্প্ৰীতি সংস্কৃতিৰ বৰ বুনিয়াদ বিহুটোক বাণিজ্যিকৰণ কৰি পেলাই যিয়ে গছতলৰ পৰা কাঢ়ি লৈ গুচি গ'ল, সেই ঠাইত মই ফাংচন কাহানিও নকৰোঁ বুলি এটা সংকল্প মই লোৱা আছে। লাহে লাহে যদি জীয়াই থাকোঁ, অহা বছৰৰ পৰা কমপ্লিট মই গাঁওবিলাকতহে অনুষ্ঠান কৰিম। তাৰ কাৰণে এটা আশীৰ্বাদৰ হাত চাপৰি মই বিচাৰিছোঁ। চাওক, মোৰ ভাল লাগিছে কি জানে, মই মোৰ সংগীত জীৱন কলিকতাৰ পৰা আৰম্ভ কৰিছোঁ। তাতোতকৈ প্ৰথম আৰম্ভ কৰিছিলোঁ মগৰাহাটৰ মহি ককাইদেউ মহি দিহিঙীয়াৰ ঘৰৰ চোতালৰ পৰা আৰম্ভ কৰিছিলোঁ। সেই চোতালখনলৈ এটা হাত চাপৰি বিচাৰিছোঁ। আজিৰ দৰে কোনো সুলভ নাছিল। 2 বিঘা মাটি দেউতাকলৈ কমাই দিবি মোক, পিছত বাকীখিনি মই গোটাই ল'ম। মেটাডৰখনৰ দাম আছিল 38,000। ইয়ামাহা বাইকখন ওলাইছে 14,500। মানুহে কিনা নাই, 1 সপ্তাহ ৰৈছে, আৰু এখন বোলে আহিব। মাইলেজ বেছি, 14,700 হিৰো হোণ্ডাখন আহিছে। তেতিয়া কিন্তু এলবামটো কৰিবলৈ লাখ টকাৰ ওপৰত লাগে। মই গান গাবলৈ কলিকতা গৈছোঁ। মোৰ মগৰাহাটৰ, মোৰ মৌপুৰীয়া গাঁৱৰ, মোৰ নামতিৰ, মোৰ চাংমাই গাঁৱৰ, মোৰ চাৰিঙৰ, মোৰ দিখৌমুখৰ, মোৰ ভুটীয়াপাৰৰ মৰম স্নেহ আশীৰ্বাদ আগতেই লৈছোঁ হাৰমনিয়ামখন লৈ গান গাই গাই। তাৰপিছত আৰম্ভ কৰি এইখিনি পালোঁ যে মই আচৰিত পাইছোঁ। 4টা প্ৰজন্ম। মই যেতিয়া সাংঘাতিকভাৱে গান গাইছোঁ তেতিয়াও মোক খবৰ কৰা নাই। এইফালে মোৰ বেয়া লাগে। জেৰেঙা পথাৰত যেতিয়া আৰ্মীয়ে সোধে আপকা বছ মাৰ গিয়া কেইচা লাগা, মই কৈছোঁ আপোনালোকতো অসমৰ ভাল কাম কৰিবৰ কাৰণে আহিছে। ভালেই কৰিছে, ভাল কাম কৰিছে। নেত্ৰ চেতিয়াৰ ডেড বডি পৰি আছে ক'ৰবাত, ক'ৰবাত পৰি আছে। বহু ৰজনী, বহু বিভৎস নিশা পাৰ কৰি কৰি আহি এইটো পাইছোঁহি। মোৰ সৌভাগ্য আপোনালোকৰ আশীৰ্বাদৰ যে মই সেই পুৰণি ঘৰখনত আকৌ নতুন ছাৱনিৰ তলত আমি আটাই বহি এটা গান গাবলৈ সৌভাগ্যৱান হ'ব পাৰিছোঁ। তাৰ কাৰণে আৰু এটা হাত চাপৰি মই বিচাৰিছোঁ। পথাৰ চন্দেৰে জীৱনৰ এটা প্ৰথম গান। এইকেইটা বেছি দিয়ক, ভইচত এইকেইটা দিয়ক। কথার ছন্দেৰে লিখা হুয়া নাই, কথার ছন্দেৰে লিখা হুয়া নাই। মোরে কবিতা, মোরে কবিতা প্ৰাণৰ ভাষাৰে লিখা হৈ গ'ল, প্ৰাণৰ ভাষাৰে লিখা হৈ গ'ল। সেয়ে তুমিও চাগে
বুঝানা সাগে বুঝানা কথার সন্দেরে কথার সন্দেরে লিখা হুয়া নাই মোরে কবিতা মোরে কবিতা প্রাণর ভাষারে লিখা হই গৌরী প্রাণর ভাষারে লিখা হই গৌরী হে তুমিও সাগে সাগে বুঝানা কথার সন্দেরে লিখা হুয়া নাই মোরে কবিতা মোরে কবিতা অর্গানিক গ্রিন টি সেউজীয়া চাহ মোর আশা ভরা এই গীত ব্যথার অশ্রুখনা মোরে আশা ভরা কবিতা প্রাণর ভাষায় উপসা আমি লাইভ করিছো আশা ভরা এই গীত ব্যথার অশ্রুখনা মোর আশা ভরা কবিতা প্রাণর ভাষায় কথার ছন্দ তাকু দেখো নাই কথার ছন্দ তাকু দেখো নাই গেয়ে তুমিও সাগে বুঝানা তুমিও সাগে বুঝানা কথার সন্দেরে লিখা হুয়া নাই মোরে কবিতা মোরে কবিতা আমার মিউজিশিয়ানে সবে বজাইছে আমি মিউজিক ট্র্যাক ইউজ করা না কেতিয়াও নকৰো 1 2 3 4 double bye da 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 কবিতা মরহা তুফান পাত রঙেরে ধরা আশা তারু
কোন মনৰু কবিতা মৰহা শুকান পাতৰ সঁচা ৰঙেৰে ভৰা তাৰো যে প্ৰাণ কথাৰ ছন্দ তাতো দেখো নাই কথাৰ ছন্দ তাতো দেখো নাই সেয়ে তুমিও চাগে বুঝো না তুমিও চাগে বুঝা না কথার ছন্দেৰে কথাৰ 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 কথার ছন্দেৰে লিখা হুয়া নাই কথার ছন্দেৰে লিখা হুয়া নাই মোরে কবিতা মোরে কবিতা গানৰ ভাষাৰে লিখা হৈ গ'ল গানৰ ভাষাৰে লিখা হৈ গ'ল গানৰ ভাষাৰে লিখা হৈ গ'ল সেয়ে তুমিও চাগে বুজা নাই তুমিও চাগে বুজা নাই তুমিও চাগে বুজা নাই তুমিও চাগে বুজা যি গান তুমি নুবুজিলা সেই নুবুজা ঠাইতে থাকি গ'ল মোৰ জনতাই বুজিলে আৰু ময়ো আহি এইখিনি পালোহি তোমাৰ সেই স্নেহৰ অনুৰাগেৰে মই পালোহি গানত গীত সংগীত হ'ল জাতি আৰু জনজীৱনৰ গণজীৱনৰ প্ৰাণ অভিমান মান সন্মান তথা প্ৰেৰণা সেয়েহে মই যদি যাওঁ তেতিয়াই কৈছিলোঁ এটা গান লিখিম মই আজি কথা দিছোঁ এই বৰুৱা পুখুৰীৰ পৰা আৰম্ভ কৰি আগত কি হয় জানে আপোনালোকৰ দেউতাকহঁত বা ককাহঁতৰ কথা ক'লোঁ জেৰেঙা পথাৰৰ আইলা নৈত মাছ মাৰিছিলে হয়নে গোটেই 14খন 27খন গাঁৱৰ মানুহ গৈ পেলাই তাতে মাছ মাৰিছিলে তাতে গৰু চৰাইছিলে মহ চৰাইছিলে ঘাঁহ কাটিছিলে সম্প্ৰীতিৰে কোনোবাই নাও চলাই গৈছিলে ক'ৰবালৈ গৈছিলে ঘাঁহ বান্ধি আনিছিলে ধান যেতিয়া ধান বন্ধা মেচিন নাছিল তেতিয়া ঢেঁকীৰ ধান বিচাৰি লৈছিলে ইত্যাদি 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 আজি ল'ৰা ছোৱালীবিলাকে কেনেকৈ ভাবে মই নাজানো বহু পইচা লৈ গান কৰা আৰু বহু সামৰ্থ্য আৰু স্বাভিমান লৈ গান কৰা দুটা বেলেগ বস্তু অসমীয়া জাতিয়ে সদায় স্বাভিমান চিনি পায় সৌখন মগৰা হাত চেনেহৰে হাত চেনেহৰে হাত চেনেহৰে হাত সেইখন মান কটা অহা যোৱাৰ বাট সেইখন মান কটা অহা যোৱাৰ বাট কাষত বৰে নদী উজাগৰে বয় বুৰঞ্জীয়ে কোৱা কথা অতীতৰ কাষত জয়মতী জয়াৰে সাগৰ সেই বুৰঞ্জীয়ে কোৱা কথা অতীতৰ আমি এইফালৰ পৰা যেতিয়া চাই দিওঁ নামনিৰ পৰা যেতিয়া চাই দিওঁ পাহাৰলৈ কি দেখোঁ দূৰত ৰিণি ৰিণি সেউজী পাহাৰ দূৰত ৰিণি ৰিণি সেউজী পাহাৰ যেন কি ডালিমিৰ বুকুৰে নিজৰাৰে ধাৰ ডালিমিৰ বুকুৰে নিজৰাৰে ধাৰ তাৰপিছত কি হ'ল
ভূঞা মোৰ ককায়ে বাউলি মাতোতে, ভূঞা মোৰ ককাইহঁতে বাউলি মাতোতে, কাৰে নসৰিলে দুচকুৰে ধাৰ, দুচকুৰে ধাৰ, দুচকুৰে ধাৰ। মগৰা হাত চেনেহৰে হাত, এইখন মান কটা অহা যোৱাৰ বাট। কৌখন মগৰা হাত চেনেহৰে হাত, এইখন মান কটা অহা যোৱাৰ বাট। অজয়ে মতি জয়াৰ সাগৰ, বুৰঞ্জীয়ে কোৱা কথা অতীতৰ, বুৰঞ্জীয়ে কোৱা কথা অতীতৰ। দূৰত ৰিণি ৰিণি সেউজী পাহাৰ, দূৰত ৰিণি ৰিণি সেউজী পাহাৰ, যেন ডালিমিৰ বুকুৰে নিজৰাৰে ধাৰ, ডালিমিৰ বুকুৰে নিজৰাৰে ধাৰ। ভূঞা মোৰ ককায়ে বাউলি মাতোতে, তাৰে নসৰিলে দুচকুৰে ধাৰ, দুচকুৰে ধাৰ, তাৰে নসৰিলে দুচকুৰে ধাৰ, দুচকুৰে ধাৰ। দিখৌৰ পাৰে পাৰে দিও আছে হাৰে স্বৰ্গদেউ, দিখৌৰ পাৰে পাৰে দিও আছে হাৰে স্বৰ্গদেউ কাৰেঙত আৰে আৰে। দিখৌৰ পাৰে পাৰে দিও আছে হাৰে স্বৰ্গদেউ কাৰেঙত আৰে আৰে। ৰঙত ৰঙে পুৰে বুৰঞ্জীতে পুৰে, তলাতলো আছে নিমাত সাৰে। দিখৌৰ পাৰে পাৰে দিও আছে সাৰে স্বৰ্গদেউ কাৰেঙত আৰে আৰে। ৰঙত ৰঙে পুৰে বুৰঞ্জীতে পুৰে, তলাতলো আছে নিমাত সাৰে, খাৰে নিমাত খাৰে। তাৰপিছত কি হ'ল, বাবাই গানটো কেনেকে লিখি আনিছিলে, নিমাত খাৰে নিমাত খাৰে, জেৰেঙা পথাৰে দাদা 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 দাদা। জেৰেঙা পথাৰে সতী জয়ে মতিৰ, যাতনা হৰে নকোৱা কথা পতিৰ। ফুলকুমলীয়া লাইৰে লেচাইৰে কান্দোনৰ নহৈছিল, কান্দোনৰ নহৈছিল। দুষ্ট ল'ৰা ৰজাই চমতাৰে কোবোৱাই কাৰে নপুৰাইছিল। দুষ্ট ল'ৰা ৰজাই চমতাৰে কোবোৱাই কাৰে নপুৰাইছিল। লাঙি গজা পানীৰ বাতৰি নলালত থাকি গ'ল দুখৰে, থাকি গ'ল দুখৰে। কৌখন ভটিয়া পাৰ ঐতিহ্যৰে পাৰ, এইখন মথা ডাঙৰ ৰূপহী পথাৰ। কৌখন ভটিয়া পাৰ ঐতিহ্যৰে পাৰ,
কেইখন মথা ডাঙৰ ৰূপহী পথাৰ কাষত ৰঙা কৰে কাষত ৰঙে ঘৰে ৰঙা কৰে মন কাষত ৰঙে ঘৰে ৰঙা কৰে মন ৰূপহী নাচনীৰ হাতৰ ঘৰে বন দূৰৰ ধুলীয়া পাৰ এনেই উজলিল দূৰত ধুলীয়া পাৰ এনেই উজলিল যেন নাচনীৰ দুচকুত বিজুলী কৰিল মোৰ ককায়ে জানিব খোজোতে কুকুৰা বেগতে পৰাণ জুলি সংগীত অকল নাচ গান কৰিবলৈকে নহয় তথ্য লাগে জাতিৰ চেতনা লাগে আমাৰ অতীত লাগে অনাগত ভৱিষ্যতৰ কাৰণে ৰহাৰে ৰহে দৈ ইপামৰে ভাদৈ অলগুৰি ৰাঘুনি বা রহারে রহে দই দীপামরে ভাদই অলগুরি রাঘুনি অলগুরি রাঘুনি তিনিও গলত ধরি করিল কন্দা কন্দি তিনিও গলত ধরি করিল কন্দা কন্দি সম্বন্ধত একোৱেই নাই ও মন্দিৰখন আছিলে মন্তৰায়ে আমাৰ উজনিলে চাই কোনোবা উলিয়াই আনিলে উলিয়াই আমাৰ বহাগিলে পাই নগা পাহাৰৰে ৰূপহী ডালিমী আহিল ভৈয়ামলৈ নগা পাহাৰৰে ৰূপহী ডালিমী আহিল ভৈয়ামলৈ তাহানিতেই নামি মৰমে আদৰি তাকে বুলিছিলে ভাই উজাই নাম ডাঙৰ পানী বৈ গলত উজাই নাম ডাঙৰ পানী বৈ গলত গোসানীৰ নালাগিল দাই কাষৰ বেজৰ গাঁৱত কোনে ভোগ যাচিছিল মাটিত কমল মাৰি চাই ঔখন দুৱৰা পাৰ চাৰিঙৰেই পাৰ ঔখন দুৱৰা পাৰ চাৰিঙৰেই পাৰ গৌৰী সাগৰত মিটঙৰেই ধাৰ ঔখন দুৱৰা পাৰ চাৰিঙৰেই পাৰ গৌৰী সাগৰতে মিটঙৰেই ধাৰ তাৰত পৰে ৰাণী ফুলেশ্বৰীৰ দৌল দেৱালয়ে আছে আৱৰি দূৰত খৰাগুৰিত শুনিলে আজান দূৰত খৰাগুৰিত শুনিলে আজান যেন নিশৌপৰীয়া হৈ ভাবি ভৰে প্ৰাণ এবাৰ ভাবি চালো মোৰ আইলা মুখলৈ ভাবি চালো মোৰ আইলা মুখলৈ বুকুতেই পালো সেই ল'ৰালিৰে ধান ল'ৰালিৰে দান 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 বুকুতেই পালো যেন ল'ৰালিৰে দান ল'ৰালিৰে দান